সৰু জীয়াৰ হোষ্টেলৰ পৰা প্ৰয়াগী প্ৰকাৰ হোষ্টেলৰ পৰা প্ৰচুৰ প্ৰকাৰ হোষ্টেললৈ যাম না আমি স্বাগতম জনাইছো আৰু এতিয়া মই গৈ আছো নিৰ্মলা স্কুললৈ চবলৈ বুলি গতিকে বলক আজিৰ ভিডিঅটো আৰম্ভ কৰো আৰু আজি আকৌ হৈ গ'ল নেক্সট ডে কালি ইমান আলহী আহিলে মাক খবৰ লোৱা সেয়াই মানে কোনোবা কোনোবি আহি থাকে কিবা কিবি কৰোতে ভিডিঅ' কৰাই নহ'লে আলহী যাওঁতে মেলোতে 8:30-9 বাজি গ'ল তাৰপিছত মোৰ ক'ত ভিডিঅ' বনোৱাৰ হেৰি থাকে ভাত বনোৱাৰ ধান্দা থাকিলে আকৌ হেৰি চেৰি কৰা কাৰণ দুটা কেঁচুৱা নহয় এতিয়া এইটো ডাঙৰ কেঁচুৱা এতিয়া সৰু কেঁচুৱাটো স্কুলত থৈ আহিছোঁ আজি আমাৰ অঞ্জুবাহঁতো আহিছে চিম্পাবাহঁত কিন্তু তাহাঁতি অকণমান দেৰি কৰি দিলে নিৰৰ স্কুল একচুৱেলি তাত 9:15 হয় 9:15 পঠাবলৈ তথাপিও মই অকণমান দেৰি আজি দেৰিকৈ পঠাইছোঁ বাৰু কিজানি সিহঁতি আহে বুলি কাৰণ এওঁলোক আহিছে আজি এতিয়া চিম্পাবাহঁত যাব চিনেমা চাবলৈ যাবা ৰাতিপুৱা 8:30 চিনেমা চাবলৈ আমাকো লগ দিছোঁ মই চাওঁ মই ৰাতিপুৱা 8:30 কেতিয়াও চিনেমা চাবলৈ নাযাওঁ মই ইমান কষ্ট নকৰোঁ চিনেমাখনৰ কাৰণে দেৰিকৈ আৰামছে যাম কাৰণ নিৰক লৈ পেলাই ইমান সোনকালে যাব পচিব নোৱাৰোঁ তাৰ স্কুল আছে যিহেতুকে এইকেইদিন যোৱাই নাই সি ইমান দিন বোলো সি স্কুল যাওক আজি তাক পঠাইছোঁ 9:45 তাৰপিছতে চিম্পাবাই ফোন কৰিছে ইমান সোনকালে পঠালি মই চাইছোঁ 9:15 তোৰ স্কুল ষ্টাৰ্ট হয় মই 9:45 পঠাইছোঁ ইয়াতকৈ আৰু দেৰি কৰিব নোৱাৰোঁ নহ'লে স্কুলত এণ্ট্ৰি নিদিব আৰু প্ৰিন্সিপাল বাহিৰে কাষতে মানে সোমাওঁতে প্ৰিন্সিপাল বাহিৰে ৰৈয়ে আছিলে তথাপিতো এতিয়া আকৌ আহি পেলাই চিনেমা চাই আহি পেলাই লগ কৰিব বাৰু মোৰ চকুগুৰি ক'লা হৈ গৈছে গোটেই আজি মেকআপ মানে শ্বুটিং আছে মোৰ আজি আকৌ সেইকাৰণে মেকআপ কৰিব লাগিব কাৰণে একো হেৰি কৰি যোৱা নাই এতিয়া মেকআপ চেকআপ কৰোঁ 11:00 পৰা শ্বুটিং এতিয়া বাজিলে 10:00 পটাপট খাই মেলি লওঁ আৰু আজি আমাৰ মাডাৰ ইণ্ডিয়া 5 নম্বৰলৈ যাবগৈ কাৰণ কালি চেকআপতটো চব ঠিকে ঠিকে ওলালে আৰু হিয়াৰ পৰীক্ষা আছে আচলতে এইদিনটো ভিনদৈ ছুটি লৈ থৈছিলে ভিনদৈ অহা যোৱা কৰি আছিলে ভিনদৈ আছিলে কাৰণে আমাৰ চিন্তা নাছিলে এতিয়া সেইকাৰণে মাৰ টেনশ্যন নাতিনীৰ কাৰণে ডাঙৰ নিজৰে এই অৱস্থা নাই তথাপিতো নাতিনি কাৰণে টেনশ্যন মই কৈছোঁ ইয়াতে থকা একো নহয় ইয়াৰ পৰা তালিলোঁ কি ডাঙৰ কথাটো হিয়াক লাগিলে ইয়াতে হেৰি কৰি ল'ম মায়ে বোলে নাই নাই এটা পৰীক্ষা আছে অহা যোৱা কৰিলে দিগদাৰ হ'ব হয়ো তাই তেনেকৈ হেৰি হ'ব মাহঁত থাকিলে এটা লগতাও হৈ থাকে নহয় সেইকাৰণে আজি মা পিতা যাবগৈ 5 নম্বৰলৈ 5 নম্বৰ আৰু 2 নম্বৰহে আমি ওপৰতল কৰিয়ে থাকিম বাৰু হয়নে নিজে পটাপট আমি খাই পেলাই অনুপমাখন চাই লওঁ এতিয়া আমি সদল বলাই আহিছো মাক থবলৈ আৰু তুমি কি কৈছা তাইলৈ সৰু জীয়াৰ হোষ্টেলৰ পৰা প্ৰয়াগী প্ৰকাৰ হোষ্টেলৰ পৰা প্ৰচুৰ প্ৰকাৰ হোষ্টেললৈ যাম ন আমি ব'লা আমাৰ বৰ ভাল এই 5 নম্বৰ 2 নম্বৰ যে বিয়া দিছোঁ সেইকাৰণে আমাৰ মানে বৰজীয়েকক চাবলৈ হেৰি হৈ আছেগৈ ডাঙৰ জীয়েক আহিছিল সেইকাৰণে ৰাতিপুৱা পাছত আও যাওঁ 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 আৰু কাপোৰ কানি কাপোৰ কানিবোৰ মানে সোনকালে পঠাই দিলে সেইকাৰণে মাৰ এতিয়া অশান্তি লাগিছে তাৰমানে আহিলোঁ আৰু অনুপমা চাই থাকোঁতে পাহৰি থাকিলোঁ দেৰি হৈ গ'ল 8:30 বাজি গ'ল অলৰেডি সেইকাৰণে পটাপট মেকআপটো কৰিলোঁ কাৰণ মামুদত 11:00 পাবহি সেই অনুপা এই চিৰিয়েল চাই থাকিলে বৰ দিগদাৰ টি ভি চাইকে পাহৰি থকা হয় পটাপট মেকআপটো কৰি গেট আপটো চেঞ্জ কৰিলোঁ আৰু মেকআপ চেকআপ কৰি মেলি আজৰি গেট আপ সম্পূৰ্ণ চেঞ্জ কিন্তু নিৰক আনিবলৈ সময় হৈ গ'ল মামুদত অহা অকণমান দেৰি হ'ল গতিকে প্ৰথম প্ৰথম এতিয়া নিৰক আনি লওঁগৈ তাৰপিছত এতিয়া আমাৰ 5 নম্বৰতে শ্বুটিং আছে মাহঁতৰ তাত সেইকাৰণে নিৰক আনি 5 নম্বৰতে যাম আৰু মই মেকআপটো কেনেকুৱা আছে ক'বচোন আপোনালোকে মই অকণ মুখখন খীণোৱা খীণোৱা লাগিছে আগতকৈ খীণাইছোঁ নেকি মোক কমেণ্ট বক্সত জনাব খীণাইছেনে বাৰু অকণমান বহুত খীণাই খীণাই গৈ আছোঁ কেলৈ জানো পেটডালে নকমে খালি মুখখন গাটো চব খীণাইছে পেটডাল নকমে খালি মোৰ কি হ'ল ক'ব নোৱাৰোঁ এই ডেলিভাৰীৰ পিছত বেছি খালোঁ যিসকল যদি মোৰ ভিডিঅ'ছ কোনোবা আছে ডেলিভাৰীৰ পিছত আচলতে অভিয়াছলি ভোক লাগে যেতিয়া ফিডিং কৰাই থকা হয় বিৰাট বেছি ভোক লাগে আচলতে গতিকে সেই সময়তে এগালগাল খাই নিদিব দুঘণ্টা মূৰে মূৰে লাগিলে বেছি খাই থাকিব কিবা কিবি কিন্তু একেটা মানে একে সময়তে এগালমান খাই দিব লাগে মই সেইটোৱে ভোক কৰিলোঁ বিশেষকৈ ভাত ফিডিং কৰাসকলে গম পাব আচলতে বিৰাট ভোক লাগে গতিকে সেই সময়টোত বেছি খাই দিব নালাগে কম কমকৈ লৈ পেলাই বেছিবাৰ খাবলৈ সেইটো একেবাৰতে এগাল খাব নালাগে এইটো টিপছ দি দিলোঁ আজি মই আমাৰ বেবী আহি গ'ল বেবী কি বনালে স্কুলত শ্বুটিং শেষ হ'ল তাৰপিছত আমি মাক চাবলৈ গ'লোঁ অকণমান মাৰ লগত কথা পাতিলোঁ কাৰণ দিনটো মাক লগ পোৱা নাছিলোঁ শ্বুটিং শেষ হওঁতে বহুত দেৰি হৈ গ'লগৈ ইমান ভাগৰ লাগিছে আৰু মই এইটো কেমেৰাতে মানে এইটো মোবাইলতে শ্বুটিং কৰি থকা নহয় সেইকাৰণে মোবাইলটো নাপাওঁ মই ভিডিঅ' কৰিবৰ কাৰণে গতিকে একো ভিডিঅ' কৰা নহ'লে মই
মাক লগ কৰি মেলি আহিলো। সেইখিনি সময়ত তেওঁ ভিডিঅ'বোৰ ট্ৰান্সফাৰ কৰিলে কিবা কিবি, সেইকাৰণে মোবাইলটো লগত নাছিলে, গতিকে তাতো ভিডিঅ' কাৰণ হ'লে। মা ঠিকেই আছে বাৰু, আজি অকণ মনটো বেয়া, কাৰণ নিয়োগে থাকিবলগীয়া হৈছে, সেইকাৰণে অকণ মনটো অকণ বেয়া বেয়া কৰি আছে। আমাৰ নিৰ্মাইনেও আইতা ককাকক লগ পাইহে তাৰ ভাল লাগিলে। এতিয়া এইটো সেইকাৰণে পটাপট ভাত পানী বনাই মেলি তাক ভাত খুৱাই মেলি আজৰি, এতিয়া আমি ভাত খাওঁ। আৰু বায়ে এতিয়া ফোন কৰিছে, বাওটো আহি আছে, কাইলৈ নিয়ৰ আছে ফিল্ড ট্ৰিপ, সেইকাৰণে বোলো সোনকালে শুই থাক যাব লাগিব, কাৰণ প্ৰথম তাৰ স্কুলৰ পৰা নেকি ফিল্ড ট্ৰিপ। দেউতাকে কৈছে বোলো যাবলৈ দিব লাগে আচলতে, তেতিয়া জানি শিকিব। মই আকৌ অকণমান হেৰি কৰিছোঁ, মোৰ নালাগে নি যাবলৈ, ভয় লাগে, যিমানে যি নহয় মোৰ সৰু হৈ আছে, সি তাতে নাই কিন্তু গ'লেহে আচলতে তান্দি হেৰি কৰিব ন, নিয়ে যাব নিয়ে যাব, আমি পিছতে গৈ থাকিম বাৰু, নিয়ে যাব। আৰু মই ব্লগ এটা বনাম বুলি ভাবিছো, তাৰ প্ৰিন্সিপাল পৰা পাৰ্মিশ্যন লৈ আহিছো, অ' প্ৰিন্সিপালে কৈছে আপুনি ধুনীয়াকৈ বনাব পাৰে, একো দিগদাৰ নাই, গতিকে অঁ কিমান ছেফলি কেনেকে যায় তাহাঁতি দেখুৱাব কাৰণে, যদিহে জেঠাইকে যাবলৈ দিয়ে। আৰু পাবা এতিয়া আহি আছে, অলৰেডি নলবাৰী পালেহি, বাইক আছে, মই অকণ সময়ৰ পিছত পাই যামগৈ, গতিকে কাইলৈ তাক নপঠাবি। আৰু মই কৈছোঁ সি তাৰ 9:30 ফিল্ড ট্ৰিপত নিব, সি 11:00 পিছত তাহাঁতক পাই যাবহি স্কুল আকৌ ঘূৰি আহিবলৈ। বাহাত তেতিয়ালৈকে শুয়েই নুঠে, আজিও সেই 9:45 ফোন কৰিছে, তাকো উঠিছে চিনেমা চাবৰ কাৰণে উঠিছে, 4:30 চিনেমা আছিলে, আদাৰৱাইজটো বাহাতে নুঠে কেতিয়াও, সেইকাৰণে মোৰ তাৰ স্কুলখন মই ক্ষতি নকৰাওঁ। গতিকে আৰামছে উঠিবি, তাৰপিছত আমাৰ নিৰ্মাণে জেঠাইকে লগ খেলিব। আৰু কাইলৈ অঞ্জু জেঠাই হেপী বাৰ্থডে ন, কাইলৈ অঞ্জু জেঠাই হেপী বাৰ্থডে, গতিকে আমাৰ ধেৰ ছাৰপ্ৰাইজ প্লেন আছে, সেইবাবে আমি এইবোৰ প্লেনিং শ্লেনিং কৰোঁ। আজি ভিডিঅ'টো এইখিনি সামৰণি মাৰোঁ, ভাগৰ অৱস্থা কাইলৈ গৈছেগৈ, এই 3-4 দিন মিলি মেলি ভিডিঅ'বোৰ হৈছেগৈ, সেয়াই গতি দেখিছেনে কি কৰিম, ভিডিঅ' বনাম বুলি ভাবোঁ কিন্তু কিবা নহয় কিবা প্ৰকাৰে বনাবই নোৱাৰা হৈছে। গতিকে কাইলৈ কিন্তু ব্লগ বনাম, কাৰণ নিৰ ফিল্ড ট্ৰিপো আছে, প্লাছ অঞ্জু জেঠাই বাৰ্থডেও আছে ন, পেলাই দিলে অঁ কি হ'ব এতিয়া, মায়ে কি শুনিব। ঠিক আছে, আজিলৈ তেল টাটা বাই বাই, যদি ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, যিকোনো নতুনকৈ চাই আছে ছাবস্ক্রাইব কৰিবলৈ পাৰিব, কিন্তু কাইলৈ লগ পাম দেই। চকু মাৰি দে, এটা চকু মাৰি দে, এটা চকু মাৰ এনেকৈ।